বৈষ্ণৱ সমস্ত, আমি ক্ৰমশ আগবঢ়াই অহা শ্ৰীমৎ ভাগৱত শাস্ত্ৰৰ পাঠ বিশ্লেষণ অনুষ্ঠান ভাগলৈ আমি আপোনাক হ'ব সেৱা দিছোঁ। আমি আজি পাঠ বিশ্লেষণ আগবঢ়াবলৈ লৈছো ভাগৱতৰ পঞ্চম স্কন্ধৰ ঋষভ আখ্যান। হৰিতি জবদতি শুনা প্ৰভুদা মোদৰ অতি ভুৱনে পূজতম তুমি সি পৰিপূৰ্ণ কাম আছা জগতক ব্যাপী হে ভকতৰ পূজা লোৱা সাক্ষা তথাপি এ স্তুতি কৰিমা ক শক্য নাহি কে আমাৰ হে নমো নমো মন্তে মাত্ৰ কৰো নমস্কাৰ সতৰজ তম পকী তীৰ গুণ যত ও তাতে বন্ধ ভইল আমি তিনি জগত পরতন্ত্র আমি তুমি স্বতন্ত্র ঈশ্বর প্রকৃতিত পরতিনি গুণৰ পৰকে তোমাৰ ৰূপ নাহি নিৰূপ হে বৰ্ণাই বাৰ সামৰ্থ হৈ বেক কোনজ কিন্তু লীলা কথা তব অমৃতর নদী এক নাই এক মাত তার পান করে যদি এতে কে তাহার হবে দুঃখ হইবে অন্ত তোমার স্বরূপ কোনে জানে ভগবন্ত বাক্য মন অগোচর অব্যক্ত পুরুষ
এতথাপি ভক্তর প্রীতি সাধা নিরঙ্কুশ কোমল তুলসী দল জলে পূজা করে কুশ কিশ লয় দেন্ত পরম সাদরে জয় জয় নারায়ণ বুলন্ত প্রেমত অতে কতে তুমি পুষ্ট তুমি হোৱা ভগৱন্ত এই অভকত জনে পূজে নানাই উপহারে দন্দ সত্র বাদ্য যন্ত শিরল চামরে কাল দেশ পাত দৈব মন্ত্র সদাচার একো অঙ্গে নুহিহি ন শিশব পূজা এ তথাপি তো তাক তুমি নকৰা গহন ও হেন হে ভকতি প্ৰিয় তুমি নারায়ণ সকামে ভজো হোৱা আমি তোমাৰ চৰণে এ চাৰি পুৰুষাৰ্থ দিবে যোগ্য নাৰায়ণে ভাগৱতৰ পঞ্চম স্কন্ধ ভাগৱত ভগৱন্তৰ নাভি পদ্ম নাভি ভগৱন্তৰ ৰহস্য ভূপতিৰ তত্ত্ব মাধৱ মহাপুৰুষে নামঘোষা শাস্ত্ৰত ভগৱন্ত ঈশ্বৰ প্ৰভুৰ পুৰুষ লক্ষণ যেতিয়া বিকট কৰিছে তেতিয়া তেখেতে আমাক জনাইছিলে গমন গম্ভীৰ বচন গম্ভীৰ গম্ভীৰ নাভি কমল ভগৱন্তৰ ঈশ্বৰৰ ভক্তিৰ যি ৰহস্য গভীৰ তত্ত্ব এই তত্ত্বক সমস্তজনক দৰ্শন দিয়াবৰ বাবে নেদেখা ঈশ্বৰজন এই মধ্যভূমিত আহি সমস্তকে আনন্দ দান কৰিবৰ বাবে জগতৰ শ্ৰীহৰিয়ে অৱতাৰ ধাৰণ কৰে ভগৱন্তৰ এক পবিত্ৰ অৱতাৰ হ'ল ঋষভ মেৰুদেৱী আৰু নাভিৰ জীৱন সাধনাৰ ফচল হৈ ঋষভ ৰূপেৰে জগতৰ শ্ৰীহৰি ই ভূমিভাগত জন্ম লৈছিল ঋত্বিজ বৈদ্যুতি শুনা প্ৰভু দামোদৰ ত্ৰিভুৱনে পূজ্যতম তুমি শীৰ্ষৰ পদে আমাক জনাইছে ঋত্বিজ যিসকল পুৰোহিতস্বৰূপ পৰম তত্ত্বৰ পৰমাৰ্থিক সাধনাৰ যিসকল গৰাকী যিসকলে জীৱনৰ পুৰোহিত্ব কেৱল জগতৰ হৰিক সেৱা আৰু সৎকাৰ কৰিবৰ কাৰণে কৰে সেইসকলকে কোৱা হয় ঋত্বিজ বুলি ঋত্বিজস্বৰূপ ব্ৰাহ্মণৰ বেদমন্ত্ৰ আৰু জীৱনযজ্ঞ সাধনাৰ ফচল হৈ ঋষভ নামিলে ঋত্বিজৰ ঈশ্বৰ সাধনাৰ ফচলস্বৰূপ ৰূপ ঋষভস্বৰূপ ভগৱান ঋষভ মানে সাত্বিক সাধনাৰ শতক সৎগুণ যজ্ঞ সাধনাৰে জগতৰ শ্ৰীহৰিক এই মৰ্যধামলৈ নমাব বিচাৰিলে ঋত্বিজসকলে বহুদিন উপদ্ৰৱ হৈ থকাৰ কাৰণে নাভি আৰু তেখেতৰ ভাৰ্যা মেৰুদেৱী দুয়োৱেই মনস্কামনা পূৰ্তি যজ্ঞ আৰম্ভ কৰিলে ঋত্বিজসকলক নিমন্ত্ৰণ কৰিলে মনস্কামনা পূৰ্তি যজ্ঞত জগতৰ শ্ৰীহৰি নাৰায়ণ যজ্ঞৰ উপাসনাত সন্তুষ্ট হৈ যজ্ঞত প্ৰকট হৈ দিলে শ্যাম সুন্দৰ হৰিৰ অনন্য ৰূপ দৰ্শন কৰি ঋত্বিজসকলে ভগৱান নাৰায়ণক স্তুতি কৰিছে ঋত্বিজ ব্ৰাহ্মণসকলে ঈশ্বৰৰ নিৰ্গুণ তত্ত্বৰ ৰূপত হৰিৰ চৈতন্য সনাতন পৰমাৰ্থিক ৰূপক দৰ্শন কৰি ঈহত বদনৰ কোমল হাঁহিৰে কমল নেত্ৰৰ নিষ্কাম তত্ত্ব দৰ্শনেৰে অৰুণ চৰণৰ পবিত্ৰ হৃদয়ৰ
মনৰ কামনাৰে ঋদ্ধিসকলে হৰিক দৰ্শন কৰি জীৱনৰ অজ্ঞান অবিদ্যা আৰু জড়তাৰ বন্ধনৰ পৰা নিজক মুক্ত কৰি পেলালে। শ্রীহরি নারায়ণ যজ্ঞভূমিত আহি সমস্ত ব্রাহ্মণ সকলক ঋদ্ধিশ সকলক মেরুদেবী আৰু নাভিৰ যজ্ঞত সন্তুষ্ট হৈ হৰিয়ে দৰ্শন দি যেতিয়াই তেওঁলোকক আনন্দিত কৰিলে ৰত্নৰ আঙুলি ছয় চৰণৰ অৰ্ধ ছন্দ শংখচক্ষ গদা পদ্ম ধাৰণ কৰি চতুৰ্ভুজ জগতৰ শ্ৰীহৰিয়ে বিনন্দীয়া ৰূপেৰে ঋদ্ধিসকলক দৰ্শন দি ইহত ইহত তেওঁলোকৰ ফালে চাই আনন্দেৰে হাঁহিছে। এই পবিত্ৰ ৰূপ দৰ্শন কৰি ঋদ্ধিশ ব্ৰাহ্মণসকল আনন্দত আত্মহাৰা হৈছে। এই পৰিপূৰ্ণ ঈশ্বৰত্বক দৰ্শন কৰি তেওঁলোকে যজ্ঞৰ ফসলরূপী জগতর শ্রীহরি যজ্ঞ পুরুষের এই অনন্য রূপ সাক্ষাৎ করে পরিপরি স্তুতি করেছে আর আমাক পদে কইছে যে পরিপূর্ণ কাম আশা জগতক ব্যাপী ভকতর পূজা লওয়া সাক্ষাতে তথাপি তুমি হল জগতর শ্রীহরি নারায়ণ হল পূর্ণানন্দ হরি তেও নিজের আনন্দেরই নিজেই পরিপূর্ণ তেওক আমি আনন্দিত করিবর কারণে আমি কোনো ধরনের কাম করি আমি তেওক সাধনা করি তেওক আমি আনন্দিত করিব নোৱাৰো। জগতৰ শ্রীহরি পূর্ণানন্দ নিজের পরিপূর্ণ আনন্দর তত্ত্বরে তেওঁ সমস্ত কামনা বাসনা বিষয় বন্ধন ইত্যাদি সকলো বিলাকৰ পৰাই সর্বদা মুক্ত। সেই শান্ত প্রশান্ত পরম পবিত্র রূপ দর্শন করি ঋদ্ধিশ ব্রাহ্মণ সকলে শ্রীহরিক কৈছে হি জগতৰ হরি সমস্ত কামনার তত্ত্বরূপ তুমি এই পুরুষার্থ স্বরূপ মুখ্য সাধনের ইচ্ছা তথাপিতো তুমি যদিও নিজের আনন্দরেই পরিপূর্ণ তোমার কোনো কামনা তোমার কোনো বাসনা তোমার কোনো আকাঙ্ক্ষা যদিও নাই হি হরি ভক্তিভাবে ভগতে যেতিয়া তোমাক কিবা বস্তু অর্পণ করে তুমি তাক গ্রহণ করা স্তুতি করি বারো সক্য নাহিকে আমার নমো নমো মন্তে মাত্র করু নমস্কার। তুমি স্বরূপ জগতৰ হৰি যিজন হিৰণ্য গর্ভ রূপত থাকুতেও বেদগণে নিরন্তর স্তুতি করে থাকে যিজন হৰি অনন্তনাগে সহস্র বদনে উপাসনা করে যিজন হৰি সনকাদি সিদ্ধ সকলেও সদায় স্তুতি করে আছে যিজন হৰি দেবঋষি নারদ বিদ্যার অধিষ্ঠাত্রী দেবী সরস্বতী ইত্যাদিও বেদময় রূপের সহিত সদায় স্তুতি করে আছে হি হরি আমি ঋদ্ধিশ ব্রাহ্মণ হইনু আমি অকিঞ্চন হইনু তোমাক কেনেদরে স্তুতি করিম তোমাক কেনেদরে উপাসনা করিম কেবল তুমি এই সম সকলরে নমস্য তুমি এই সকলরে উপাস্য বেদর ওমকার রূপী তুমি এই হলা একাক্ষরী মন্ত সেইবাবে কেবল নম নম তোমাক নমস্কার করি করি আমি তোমাক স্তুতি করছো সতরজ তম পকি তিরগুণ যত তাতে বন্ধ ভইল আমি তিনিও জগত আমি তিনিও জগত অর্থাৎ স্বর্গ মর্ত্য আর পাতাল এই তিনি জগতত থকা সমস্ত জীবাই তোমার তিনি গুণময় বৃত্তিত সদায় বান খাই আছে আমিও ঋদ্ধিশ ব্রাহ্মণ হইও সেই তিনি গুণময় বৃত্তিতেই পড়ি আছো সেইবাবে আমার জীবনের বন্ধন বিলাকৰ পৰা তুমি সদায় মুক্ত পরতন্ত্র আমি তুমি স্বতন্ত্র ঈশ্বর আমি তিনি গুণময় বৃত্তির সহিতে আমি সদায় পরতন্ত্র আমি স্বতন্ত্র নহয় এই বৃত্তিবিলাকৰ আমি অধীন হয়ে থাকো এই জগতৰ হৰি নারায়ণ তুমি স্বতন্ত্র তুমি সনাতন কোনো গুণময় বৃত্তিয়ে তোমাক স্পর্শ নকৰে সেইবাবে প্রকৃতিত পর তিনি গুণর উপর এতেকে তোমার রূপ নাহি নিরূপণ বনাব্যর সামর্থ্য হই বেক কোনজন তোমার রূপর বর্ণনা কোনে করিব পারে তুমি নিষ্পৃহ তত্ত্ব তুমি নির্গুণ হরি কোনো গুণময় বৃত্তিয়ে তোমাক স্পর্শ নকরে সেইবাবে তোমার অনন্য সুন্দর শঙ্খচক্র গদা পদ্ম ধারণ করা শিবচ্চ পান্তিরূপী অলকার পান্তিরে তোমার বদনর শোভা বৃদ্ধি করা হি জগতর হরি ভকতর ভগবান তুমি ভকতত সন্তুষ্ট হই তোমার পবিত্র রূপে দর্শন দিছা
তোমার এই অনন্য সুন্দর রূপ কোনেও বর্ণনা করে শেষ করব নয়, তুমি শ্যাম সুন্দর, তুমি অনন্য, তোমার লগত কারো তুলনা নহয়, তুমি অতুলনীয়। জগতের শ্রীহরির অনন্য সুন্দর রূপ দর্শন করে ঋত্বিষ্পাহমন সকল ঋষি সকল আত্মহারা হয়েছে। জগতের শ্রীহরির সেই বিনন্দা রূপ দর্শন করে সেই রূপর তত্ত্ব মর্ম হৃদয়ত অনুভব করে ভগবন্ত নারায়ণক কৈছে, হে হরি, আমি তিনি গুণর অধীন, তুমি গুণাতীত, তোমার কোনো আকার নাই, তোমার কোনো বন্ধন নাই, তুমি সমস্ত বিলাকর পরাই মুক্ত। হে শিশিকে, তোমার পরম পবিত্র লীলার কথা অমিত নদী হয়ে আমার কর্ণর রন্ধ্রে যদি কেনেবাকে প্রবেশ হয়, হলে ইয়াই হব আমার জীবনের সীমাহীন সুখ। সেয়েহে তোমার স্বরূপ কোনেও নাজানে, বাক্য মন অগোচর অব্যক্ত পুরুষ, তথাপি ভক্তর প্রতি প্রীতি সাধা নিরঙ্কু, তুমি বাক্যর, তুমি মনর, এই সমস্ত বিলাকর তুমি অগোচর, যেহেতু তুমি আত্মারূপী পরমাত্মারূপী, তুমি পরম পুরুষ, তুমি ব্যক্ত নহয়, তুমি অব্যক্ত, তুমি আত্মারূপ, তথাপিতো ভকতক তুমি নিরঙ্কু সীমাহীন, সমৃদ্ধিশালী তুমি সদায় কৃপা করে থাকা। কোমল তুলসী দল জলে পূজা করে কুশকিশলয় দন্ত পরম সাদরে, হি জগতর হরি, কোমল তুলসীর সুগন্ধিস্বরূপ পবিত্রতার জলেরে হইতে তোমাক উপাসনা করে, কুশ আর পদ্ম ফুলের হইতে তোমাক সাদরে সকলরে উপাসনা করে। জয় জয় নারায়ণ বুলন্ত প্রেমত এতেকতে তুষ্ট তুমি হওয়া ভগবন্ত, তোমাক জয় জয় নারায়ণ বলি তোমার ভক্তই তোমাক স্তুতি করে, আর তোমার পবিত্র নিগুণ নামর তত্ত্বত তুমি সন্তুষ্ট হওয়া। অভকত জনে খুঁজে নানা উপহারে, যিজন তোমার রসময় ভকুতির তত্ত্বর পরা আতরত, সেইজনে তোমাক গুণময় বৃত্তিরে দ্রব্য কারণ আর উপকরণে তোমাক উপাসনা করিব বিচারে। তুমি দ্রব্য কারণ আর উপকরণ আদি রাজসিক উপাসনাত তুমি সন্তুষ্ট সিমান নোহোৱা, যিমান তুমি তোমার সাত্বিক উপাসনা স্বরূপ নিগুণ নাম বস্তু আর তোমার শ্রবণ কীর্তন ভক্তিত তুমি সন্তুষ্ট হওয়া। কাল দেহ পাত্র দ্রব্য মন্ত্র সদাচার একো অঙ্গে অঙ্গে নুহিহীন শিশব পূজার, যিসকলে তোমাক নির্গুণ উপাসনা নকৰি সগুণ উপাসনা করি তোমাক বিভিন্ন দণ্ড সত্র বাদ্যযন্ত্র চিরল সামর আদি দ্রব্য সামগ্রী মন্ত্র আদিতে তোমাক উপাসনা করে, যিসকলে সেই উপাসনাত কোনো ধরনের কুটি নেরাখে, কুটিমুক্ত হয়ে যদিও উপাসনা করে, তথাপিতো তাক তুমি গ্রহণ নকৰা। আমাক পদে কৈছে, তথাপিতো তাক তুমি নকৰা গ্রহণ, হেনেকে ভকতপ্রিয় তুমি নারায়ণ, তুমি কেবল সন্তুষ্ট হওয়া তোমার একান্ত ভকতি, তোমাক কোনো দ্রব্য কারণ আদিরে সন্তুষ্ট করিব নোৱাৰে, তোমাক পার্থিব রাজসিক কোনো ধরনের রাজকীয় কর্মই তোমাক আকর্ষিত নকৰে, তুমি কেবল সন্তুষ্ট হওয়া তোমার সাত্বিক উপাসনা, হে জগতর হরি, আমিও তোমাক সকাম উপাসনাহে করছো, তুমি নারায়ণ, তুমি আমাক মুখ্য সাধন স্বরূপ পুরুষার্থই দান করেছা, কেনো তোমার এই অনন্য রূপ দর্শন পুরুষার্থ সাধনের পবিত্র আনন্দর সমতুল্য, সকামে ভজো আমি তোমার চরণে চারি পুরুষার্থ দিবে যোগ্য নারায়ণ। হে মুখ্য রই চৰয় বৈছেকে দিবা গতি, হে মাগোহু সকামি আমি ভুকতি মুকতি, হে বমাওয়াদি দেবে করে যাহাক পূজ, আমার পূজা ততান কোন প্রয়োজন, সংক্ষেপ সাপে খজন তেন ভৈল অনুরা, ভকতর বয়স তুমি নোহা বিরা,
যাৰ দৃষ্টি পথে তুমি গৈলা দামোদৰ ঐ হাতে অধিক আৰু আছে কোনব ঋত্বিজসকলে শ্ৰীহৰিক স্তুতি কৰি কৈছে যে তুমি নিষ্কাম সাধনাৰ ফচল স্বৰূপ ভগৱান তোমাক কোনো কামনা কৰি ভুজিব নাপায় কিন্তু হে হৰি আমি অজ্ঞানী আমি অবুধ আমি যজ্ঞৰ সাধনাৰে কৰ্ম বাঞ্ছা কৰি তোমাক আমি মনুষ্কামনি পুত্ৰ যজ্ঞ স্বৰূপ উপাসনাৰে আমি তোমাক আহ্বান জনাইছিলো হে নাৰায়ণ আমাৰ তোমাক একান্ত আশ্ৰয় আমাৰ তোমাক একান্ত ভকতি যদিও আমি তোমাক নাভি আৰু ঋষভৰ পুত্ৰ সন্তান কামনা কৰি আহ্বান জনাইছো তুমি জগতৰ শ্ৰীহৰিয়ে আমাৰ সেই সকাম পূজাকো স্বাগতম জনাই তুমি আমাৰ প্ৰতি কৃপা দৃষ্টি কৰিলা হে জগতৰ হৰি মুখ্যৰু ঈশ্বৰ অৱশ্যকে দিবা গতি তুমি মুখ্য সাধন দিব পাৰা জগতৰ ঈশ্বৰ নাৰায়ণ আমি যদিও সকামী আছিলো তথাপিতো তুমি সদায় নিষ্কাম তুমিয়েই আমাক দান কৰিবা আমাৰ জীৱনৰ মুখ্য আমাৰ জীৱনৰ ভক্তিৰ ভকতিৰ তত্ত্ব ব্ৰহ্মা আদি দেৱতাসকলে যিজনক উপাসনা কৰে আমি সাধাৰণ ঋত্বিজ হৈনো আমি তোমাক কেনেদৰে ভজিম সাপেক্ষ জনতে জন ভৈল অনুৰাগ ভকতৰ বৈশ্য তুমি নোহোৱাবিৰা আমাৰ উদ্দেশ্য হে হৰি তোমাক দৰ্শন পোৱা যদিও নাভি আৰু মেৰুৰ পুত্ৰ কামনাৰে আমি তোমাক যজ্ঞৰ সাধনাৰে যদিও আমি তোমাক আহ্বান কৰিছো তথাপিতো নাভিৰ উদ্দেশ্য আৰু মেৰুৰ উদ্দেশ্য যজ্ঞৰ পুত্ৰ লাভ কৰা আৰু আমাৰ উদ্দেশ্য তোমাক দৰ্শন কৰা হে হৰি তোমাৰ এই অনন্য সুন্দৰ সাত্বিক ৰূপ দৰ্শন কৰি আমাৰ মন আনন্দত আত্মহাৰা হৈছে তোমাক দৰ্শন পোৱাৰ আনন্দই আমাক ভক্তিৰ ভাৱনাত ৰসময় ভকতিৰে গভীৰ কৰিছে আৰু মুখ্য সুখৰ যি আনন্দ তোমাক দৰ্শন পাই আমি যেন জীৱনৰ সমস্ত বিকাৰৰ পৰাই যেন মুক্ত হৈ গৈছো আমাৰ সেই সুখ অনুভৱ হৈছে জগতৰ শ্ৰীহৰিৰ দৰ্শন ভাগৱতৰ পঞ্চম স্কন্ধত নাভি আৰু মেৰুদেৱীৰ পুত্ৰ কামনাৰ অৰ্থে ঋদ্ধিজসকলে কৰা যজ্ঞ সাধনাৰ ফচল হৈ যজ্ঞ পুৰুষ নাৰায়ণ সেই যজ্ঞত আহি তেওঁলোকক দৰ্শন দি হৰিজনক একান্ত চিত্তে ভুজিলে ভগৱান হৈ আহি দৰ্শন দিয়ে এই তত্ত্ব কথাও ভাগৱতৰ পঞ্চম স্কন্ধই আমাক জানিবলৈ দিছে যাৰ দৃষ্টি পথে তুমি গৈলা দামোদৰ ইহাতো অধিক আৰু আছে কোনবৰ হে দামোদৰ তুমি সমস্ত জগতৰ উদৰত লুকাই থকা তুমি ঈশ্বৰ স্ৰষ্টা তুমি সমস্ত তত্ত্বৰ তুমি অতীত তুমি গুণাতীত তুমি কোনো গুণময় বৃত্তিত নাথাকা হে হৰি তুমি নিৰ্গুণ তুমি নিৰাকাৰ তুমি স্বৰূপ দামোদৰ সমস্ততেই লুকাই থকা যদিও তুমি আমাৰ দৃষ্টিত আহি প্ৰকট হৈ দিলা তোমাক তোমাৰ এই পবিত্ৰ দৰ্শনে আমাৰ হৃদয়ত তোমাৰ যি পবিত্ৰ আনন্দ এই আনন্দ আমাক দান কৰিলে আমাৰ দৃষ্টিপথেৰে তুমি যেতিয়া দামোদৰ আমাক দৰ্শন দিছা ইয়াতকৈ অধিক ডাঙৰ বৰ হি জগতৰ হৰি আমাক কি লাগিছে তোমাক দৰ্শন পোৱাটোৱেই আমাৰ কাৰণে শ্ৰেষ্ঠ বৰ এই বুলি ঋত্বিজসকলে নাভি আৰু মেৰুৰ যজ্ঞত শ্ৰীহৰি নাৰায়ণক দৰ্শন পাই পৰি পৰি ভাগৱতৰ পঞ্চম স্কন্ধত আমাক স্তুতি কৰি শুনাইছে হে বুৰাই গৱনলে দহিলে ককৰ্ম ফল হে আত্মাতে ৰময় যে ৰন্দিয় সকল শিশ বৰ দুৰ্লভ তোমাক দৰিহ অ শিশে দেখে কৰে যি তো শ্ৰৱণ কীৰ্তন তাক স্মৰি বাক শক নাহিকে আমাৰ দুৰ্জয় মায়ায়ে মন মুহিলে আমাৰ
দিও এক বড় প্রভু মাগু প্রথমতে এ জরতা পহামিত পরতে পিছলন্তে এ নসারুক নাম প্রভু মরণ বেলাত আর এক বড় প্রভু মাগু তোমাত দেখা দেখা রাজাই তু কেনে মন্দমতি ও পুত কামে যদিলে ক তোমাক সম্প্রতি নারায়ণৰ ঈশ্বৰ তত্ত্ব দৰ্শন কৰি ঋত্বিজ ব্ৰাহ্মণসকল আনন্দত আত্মহাৰা হৈছে। এই জগতৰ হৰি তোমাৰ সমস্ত এই সৌন্দৰ্যময় ৰূপ সমস্ত কামনাৰ পৰা মুক্ত কৰি দিয়াৰ তত্ত্ব, তোমাক দৰ্শন পোৱাৰ আমাৰ যি কামনা আছিল, তোমাক দৰ্শন পোৱাৰ পাছত আমাৰ মনৰ সমস্ত কামনা আঁতৰ হৈ গ'ল। তুমি দৰ্শন দি আমাক ইমান ডাঙৰ বৰদান কৰিলা যে তোমাক আমি কোনো ধৰণৰ কামনা নকৰাকৈ বুজিব লাগিছিল, কিন্তু আমাৰ অপৰাধ হৈ গৈছিল, আমি অজ্ঞানী, আমি তোমাক বুজিবও নাজানো, আমি তোমাক আহ্বান কৰিবও নাজানো। এই জগতৰ হৰি, আমাৰ মনত যি জড়তা আছে, আমাৰ মনত যি তাপ আছে, দুখ আছে, কষ্ট আছে, আমাৰ মন তোমাৰ পৰা বিচলিত হৈ যোৱাৰ যি অভ্যাস আছে, হে হৰি তুমি প্ৰথম আমাক সেই বৰ দিয়া, আমাৰ যাতে কোনোদিন তোমাৰ চৰণৰ পৰা মন যাতে আঁতৰি নাযায়। ভাগৱতৰ পঞ্চম স্কন্ধত ঋদ্ধিসকলৰ নাৰায়ণ দৰ্শনৰ পাছত প্ৰথম বৰ আমাকো দেখাইছে। ভাগৱত স্বৰূপ অমৃতময় কল্পতৰু শাস্ত্ৰৰ ঈশ্বৰ তত্ত্বৰ ওচৰত আমি যদিও কোনো কামনা কৰি তেওঁক উপাসনা কৰিব নালাগে, আমাৰ নিষ্কাম ঈশ্বৰ ভক্তিৰ তত্ত্বও ঈশ্বৰতেই সকাম তত্ত্ব হৈ লুকাই আছে। হৰিৰ পবিত্ৰ নামগুণ শ্ৰৱণ কীৰ্তনৰ পৰা হৰিয়ে যদি আমাক কোনোদিন বঞ্চিত নকৰে, হৰিৰ সান্নিধ্য আমি যাতে জীৱনৰ প্ৰতিক্ষণ অনুক্ষণত আমি যাতে লাভ কৰিব পাৰোঁ, তেনে পবিত্ৰ কামনা নিষ্কাম তত্ত্বৰ তুল্য। সেয়েহে হৰিৰ পবিত্ৰ নামগুণ শ্ৰৱণ কীৰ্তন, ভকতৰ সংগত ভগৱন্তৰ পবিত্ৰ উপাসনা, আমি যদি ভিক্ষা কৰোঁ ভগৱানৰ পৰা, এনেধৰণৰ ভিক্ষাই আমাক বন্ধনত নেপেলায়। জগতৰ শ্ৰীহৰিৰ সান্নিধ্যৰ প্ৰাৰ্থনা যদিও দেখাত কামনা যেন লাগে, ই আমাক কামনাৰ পৰা মুক্ত কৰে, ই আমাক বন্ধনৰ পৰা মুক্ত কৰে। সেয়েহে ঋদ্ধিশ ব্ৰাহ্মণসকলেও নাৰায়ণ স্বৰূপ ঈশ্বৰৰ তত্ত্বক দৰ্শন কৰি পৰিপৰি স্তুতি কৰি ভিক্ষা কৰিছে ভগৱন্তক প্ৰথমবাৰ। হে জগতৰ হৰি, তোমাৰ পবিত্ৰ নামগুণ আমাৰ মুখৰ পৰা যাতে কোনোদিন আঁতৰি নাযায়। আৰু এটা বৰ আমি তোমাক ভিক্ষা কৰোঁ, হে জগতৰ হৰি তুমি শুনা, দেখা দেখা ৰাজা ইটো কেনে মন্দমতি, তুমি দেখি তুমি চোৱা সি হৰি, এই নাভি নামৰ ৰজাজন কি যে মন্দমতি, পুত্ৰ কামে যুঁজিলে ক তোমাক সম্পত্তি, তেওঁ পুত্ৰ নাছিল, যিহেতু তুমি তেওঁক বন্ধনযুক্ত পুত্ৰ দিব বিচৰা নাই। পুত্ৰই আমাক মোহত পেলায়, পুত্ৰই আমাক মায়াত পেলায়, পুত্ৰই আমাক মৃগৰ ৰূপ লৈ আমাৰ সাধনাবিলাককেই নষ্ট কৰি দিব খোজে। সেয়েহে হৰিয়ে একান্ত ভক্তিবান জনক হৰি সুখৰ আনন্দ দান কৰি পুত্ৰ সুখৰ মায়াৰ পৰা আঁতৰত ৰাখে। ঋদ্ধিসকলে এই কথা জানে, জনা স্বত্বেও জগতৰ শ্ৰীহৰিৰ আহ্বান বুলি যজ্ঞৰে সতি যজ্ঞ পুৰুষক যুঁজিবৰ কাৰণে নাভিয়ে যেতিয়া তেওঁলোকক নিমন্ত্ৰণ দিলে, নাভিস্বৰূপ ৰজাৰ নিমন্ত্ৰণ ৰক্ষা কৰি মেৰুস্বৰূপ তেখেতৰ ভাৰ্যাৰ ভক্তিত সন্তুষ্ট হৈ ঋদ্ধিজ ব্ৰাহ্মণসকলে যজ্ঞ পুৰুষক যজ্ঞৰ চুকেটি যুঁজিছে, আৰু যজ্ঞ পুৰুষক দৰ্শন পাই আনন্দিত হৈ নিষ্কাম ঈশ্বৰজনক পৰিস্তুতি কৰি যেন তেওঁক ভক্তি কৰাৰ যি ভুল উদ্দেশ্য আছিলে, এই উদ্দেশ্যৰ কাৰণে ব্ৰাহ্মণসকলে ক্ষমা ভিক্ষা মাগিছে। এই হৰি, এই ৰজা মন্মতি,
এই রজার মন হাত্তিক তোমার ভক্তির ফালে ধাবমান করবা, কেনো পুত্র কামনা করি তোমাক বুঝিব না পায়, কিন্তু রজায় না জানে পুত্র কামনা করিহে তোমাক বুঝিছে। এই বলি ভাগবতর পঞ্চম স্কন্ধয় আমার আমাক পদে জানি বলে দিলে। ঈশ্বর্গ অপবর্গর ঈশ্বর নারায়ণ, হে কুবের মায়া যেন মাগে খুদক। হে হরি, তুমি স্বর্গর সুখর উপরত, তুমি অপবর্গদাতা, অর্থাৎ তুমি পরাভক্তির পরমার্থিক তত্ত্ব। তুমি অপরা প্রকৃতির যদিও আছা, অপরা এই বন্ধনযুক্ত প্রকৃতির তত্ত্বই তোমাক স্পর্শ নকরে। তুমি পরারূপী পবিত্র ভক্তির তত্ত্ব হয়ে সদায় আমাক কিবা করি আছা, তথাপিতো আমি তোমার সেই পরাভক্তির তত্ত্বক নাজানি আমি অপরা প্রকৃতিময় সাধনার যোগেদি এই নাভিয়ে তোমাক সমস্ত তত্ত্বস্বরূপ ঈশ্বরজনক কুবেরর সাধারণ অকমান ক্ষুদ্র দ্রব্য ভিক্ষা করি তোমাক যেন প্রার্থনা করেছে। তুমি তোমার রহস্য ভকুতির তত্ত্ব দান করি, তুমি তোমার শরণর সান্নিধ্য দান করি, তুমি তোমার ঐশ্বর্যযুক্ত ভক্তি দান করি, তুমি তোমার ভকতক কৃপা করা। কিন্তু এই নাভিয়ে তোমার পরা ভক্তি ভিক্ষা করা নাই, তোমার শরণর পবিত্রতা ভিক্ষা করা নাই এই নাভিয়ে তোমার ঐশ্বর্যর ভঁড়ালর রক্ষিয়া স্বরূপ কুবেরর পরা খুটকন ভিক্ষা করেছে, অর্থাৎ কি তোমার পরা পুত্র কামনা করেছে। এ তোমার মায়ায়ে আঙ্ক মুহিলে নিশ্চয়, হে অপরাধ ক্ষমিব দিয়া কৃপাময়। হে হরি, তুমি হলা বিষ্ণু, তুমি স্বরূপ বিষ্ণুর মায়া আটাইতকৈ শক্তিশালী। এই বিষ্ণুর মায়াই নাভিরজা আৰু তেওঁ ভাৰ্যা মীৰুক মোহিত কৰি তেওঁলোকৰ পুত্ৰৰ কামনাক জাগ্ৰত কৰিছে। তুমি কৃপা দৃষ্টি কৰি তেওঁলোকক পুত্ৰ দান কৰা। এ তোমাৰ সদৃশ পুত্ৰ এক হোক যাত, হেন শুনি হাসি বুলি লন্ত জগন্নাথ, তোমাৰ তুতিত মই তুষ্ট হলো বৰ, হে পৰম দুৰ্লভ মাগিলা হাজি তোবৰ, তথাপি তোমাৰ বাইক কৰি বুৰি তিজ, হে মুহুৰ বদন তোমা, হে মুহুৰ বদন তোলা হব যত দিজ, কিন্তু মোৰ সম পুত্ৰ নাহি ত্ৰিভুৱনে, কলায়ে জন্মিব মই নাভিত আপোনে, হেন শুনি নিপতিৰ ৰঙ ভৈলা মনে, সভা যেন মিলা পৰি কৃষ্ণৰ চৰণে, ঊর্ধ দৃষ্টি সমস্ত সমাজে চাই আছে, হে কমল লোচনয়ন্ত্ৰ ধ্যান ভৈলা পাছে, হে করিলন্ত সেৱা হবে পৰিধৰণিত, পাছে যেন কথা ভৈলা শুনা পরীক্ষিত। জগতৰ শ্রীহরি নাভিৰ কাৰণে পুত্ৰ ভিক্ষা করিলে ঋদ্ধি, যে ঋদ্ধিস্বরূপ সাধনার যোগেদি জগতৰ শ্রীহরি নারায়ণক সাক্ষাৎ করি ঋদ্ধিসকলে হরির পৰা কোনো পার্থিব বস্তু ভিক্ষা নকৰিলে।
সেইজনীৰ ঋদ্ধিজ, সেইজনেই দ্বিজা যিজনৰ দুবাৰ জন্ম হয়। জগতৰ শ্ৰীহৰি সাক্ষাৎ পালে কিমান ধন সোণ ঐশ্বৰ্য বিভূতি আমি তেওঁৰ পৰা লৈ ল'ব পাৰোঁ যজ্ঞৰ সাধনা আৰু উপাসনাৰে। সদায় যজ্ঞ পুৰুষক সেৱা কৰা দ্বিজস্বৰূপ দুবাৰ জন্ম হোৱা ব্ৰাহ্মণ স্বৰূপ ব্ৰহ্মময় তত্বৰ সাধকসকলক ভগৱান বিষ্ণুৱে কিমান কৃপা কৰে, তেওঁলোকৰ হৃদয়ত বাস কৰি জগতৰ শ্ৰীহৰিৰ পৰা এপদ পাৰ্থিৱ দ্ৰব্যও তেওঁলোকৰ যোগেদি ভিক্ষা নকৰালে। তেওঁলোকৰ স্তুতি নিৰ্মল, তেওঁলোকৰ যজ্ঞৰ সাধনা সাত্বিক আৰু পবিত্ৰ, যাৰ কাৰণে তেওঁলোকে পুত্ৰ ভিক্ষা কৰিলে নাভিৰ বাবে, আৰু নাভিক মন্দমতী বুলি কৈছে যে হে হৰি, তুমি যাক যি দিব লাগে তুমি নিবিচৰাকে দিয়া, যিহেতু তুমি ভকতৰ ভক্তিত সন্তুষ্ট হোৱা, তুমি ভকত বৎসল ভগৱান, তুমি আমাৰ তুতিত সন্তুষ্ট যেতিয়া হৈছা, তুমি আমাক নাভিৰজাৰ বাবে এনে এজন পুত্ৰ দান কৰি দিবা হি হৰি, যিজন পুত্ৰ তোমাৰ সমান হয়, তোমাৰ সমান সৌন্দৰ্য, তোমাৰ সমান গুণময়, তোমাৰ সমান এই জগতক ভাল পোৱা, জীৱক কল্যাণ কৰা, মংগলময় হয় তেনে এজন পুত্ৰ তুমি দান কৰিবা নাভিৰজাক। ব্ৰাহ্মণসকলক, দ্বিজসকলক, জগতৰ শ্ৰীহৰিয়ে অভিনন্দন কৰিছে আৰু কৈছে যে তোমাৰ তুতিত মই তুষ্ট হৈলো বৰ, পৰম দুৰ্লভ মাগি লাহা যিটো বৰ, যে তোমালোকৰ স্তুতিত মই সন্তুষ্ট হলো, কিন্তু তোমালোকে যিটো বৰ ভিক্ষা কৰিলা ইটো বৰ দুৰ্লভ বৰ, অতি দুষ্প্ৰাপ্য বৰ, তথাপিতো তোমাৰ বাক্যক কৰিব ঋদ্ধিজ মুহুৰ বদন তোৰা হব যত দিজ, তোমালোকৰ বাক্যক মই ৰক্ষা কৰিম, কাৰণ তোমালোক স্বৰূপ দ্বিজ সকলৰ মুখৰ বাক্যত মই ব্ৰহ্মময় ঈশ্বৰ প্ৰাপ্ত হৈ বাস কৰোঁ, কিন্তু মোৰ সমপুত্ৰ নাহি ত্ৰিভুৱনে, কলায়ে জন্মিব মই নাভিত আপোনে, মই হলো পূৰ্ণ কলা, মই অংশ কলা হৈ নাভিৰ গৃহত পুত্ৰ হৈ জন্ম ল'ম, যিহেতু মোৰ সমান পুত্ৰ কোনো হ'ব নোৱাৰে, মোৰ সমান সদায় মই ভগৱান নিজেই হেন শুনি নিপতিৰ ৰংগ ভৈলা মনে, জগতৰ শ্ৰীহৰি নিজেই পুত্ৰ ৰূপত আহি নাভিৰ গৃহত জন্ম ল'ম বুলি যেতিয়া দ্বিজসকলক আশীৰ্বাদ দি হৰিয়ে জনালে, ভাজ্যা মেৰুদেৱী আৰু নাভিয়ে উদ্ধ দৃষ্টি কৰি ভগৱন্তৰ অৰুণ চৰণৰ ফালে চাই আৰু ঋদ্ধিজসকলৰ সৈতে ভূমিত অষ্টাংগে পৰি ভগৱন্তক সেৱা জনালে। জগতৰ শ্ৰীহৰিৰ এই আনন্দময় তত্ত্ব, ঋষভস্বৰূপ পুত্ৰ হৈ নাভিৰ তনয় তনয় হৈ জগতৰ হৰি এই ভূমিভাগলৈ নামিব, এই কথা শ্ৰৱণ কৰি পৰীক্ষিত আনন্দিত হৈছে, আৰু এই কথা পৰীক্ষিতক তেওঁ গুৰু শুকদেৱে গংগাৰ পাৰত কৈ আছে। হে মহাজ্ঞানী গণজত দিগম্বৰ বেশ দেখাইবা কপতিতান পথ উপদেশ, নাম তৰি সভদেৱ মাধৱৰ কলা, ও নাভিৰ গৃহতয়াসী জনম লভিলা। মহাজ্ঞানীগণ যত দিগম্বৰ বেশী, অর্থাৎ ঋষভ জন্ম লৈ মহাজ্ঞানীর রূপ লৈ এই সংসারের বিষয় বাসনার বন্ধনের পৰা মুক্ত হৈ দিগম্বর হব,
আৰু তেওঁলোকক ভক্তিৰ সজ উপদেশৰ পথ দৰ্শন কৰিম। ঋষভদেৱ নামেৰে মাধৱৰ কলা হৈ নাভিৰ গৃহত জগতৰ শ্ৰীহৰিয়ে জন্ম ল'ব। ইধ্ৰজ ব্ৰজয়ংকু হে অংকিত পদত ঐশ্বৰ ৰচি নজত হাসয় সক মহাশান্ত মূৰ্তি শুদ্ধময় কলে পৰম সুহৃদ ভৈলা সমস্ত লোক সমস্ত গুণতে শ্ৰেষ্ঠ ভৈলা যি কাৰণে নাম তৰি সভদেৱ থৈলা যি জগনে হেন শুনি বাসবৰ কুধ ভৈলা যা অমুত কৰি শ্ৰেষ্ঠ ভৈলা ইহাৰ প্ৰতা। জগতৰ শ্ৰীহৰিয়ে দান কৰা বাক্য কেতিয়াও তেখেতে ত্যাগ নকৰে। ব্ৰাহ্মণসকলক দ্বিজসকলক জগতৰ শ্ৰীহৰিয়ে বাক্য দিলে, নাভিৰ গৃহত মই নিজে কলা হৈ জন্ম লওঁ। কলা মানে পূৰ্ণানন্দ হৰিৰ পূৰ্ণ কলা, অংশ কলা হৈ ঈশ্বৰ প্ৰাপ্ত হৈ নাভিৰ গৃহত পুত্ৰৰূপেৰে প্ৰকট হলেহি। জগতৰ শ্ৰীহৰিৰ পদত থকা পঞ্চ পবিত্ৰ চিহ্ন নাভিৰ চৰণতো দৰ্শন পালে ঋত্বিজসকলে, দ্বিজসকলে। ধ্ৰজ ব্ৰজ অংকুশে অংকিত পদতন ঈশ্বৰৰ চিহ্ন যত আশয়সকল। নাৰায়ণ ৰূপত দ্বিজসকলে শ্ৰীহৰিক যেনে ৰূপত দৰ্শন পালে নাভিৰ গৃহত, পুত্ৰৰ ৰূপত শ্ৰেষ্ঠ ঈশ্বৰৰ শ্ৰেষ্ঠ তত্ত্ব ৰূপত জগতৰ শ্ৰীহৰিক দৰ্শন পালে দ্বিজসকলে। তেওঁ মূৰ্তি হল মহাশান্ত, তেওঁ মূৰ্তি হল শুদ্ধময় কলেৱৰ। লোভমোহ কামকোধ আদি বেয়া বস্তুবিলাকৰ পৰা নাভিৰ পুত্ৰ ঋষভৰ ৰূপ সদায় মুক্ত, পৰম সুহৃত ভৈল সমস্ত লোকৰ, সকলো লোকৰেই তেওঁ সুহৃত হল। সমস্ত গুণতেই তেওঁক শ্ৰেষ্ঠ দেখি দ্বিজসকলে নাভিৰ পুত্ৰৰ নাম ৰাখিলে ঋষভদেৱ। এই ঋষভ মানি হল শ্ৰেষ্ঠজন, এই ঋষভ মানি হল জগতৰ শ্ৰীহৰি। ঋষিময় সাধনাৰ, ভক্তিৰ ভাৱনাৰ, পবিত্ৰ তত্ত্বৰ ঈশ্বৰ ৰূপ, যিজনৰ লগত ঈশ্বৰৰ সমস্ত ভক্তিৰ কলা পূৰ্ণ ৰূপত প্ৰকট হ'বলৈ ল'লে। সমস্তজনেই নাভিৰ পুত্ৰ ঋষভৰ শ্ৰেষ্ঠতাক গুণগান কৰি প্ৰশংসা কৰিলে। নাভিৰ গুণগান আৰু প্ৰশংসাত স্বৰ্গৰ ৰজা ইন্দ্ৰ উৎষ্ট হ'ল। ইন্দ্ৰই সদায় নিজকেই শ্ৰেষ্ঠ বুলি ভাবে। স্বৰ্গৰ যেতিয়া তেওঁ সুখৰ সাধনময় ৰজা, তেওঁতকে শ্ৰেষ্ঠ এই জগতত কোনো হ'ব নেলাগে বুলি ভাবে। শ্ৰীহৰিৰ পবিত্ৰ ৰূপক দৰ্শন নেপায়, নাভিৰ সাধাৰণ পুত্ৰ বুলি ভাবি ইন্দ্ৰয়ো অহংকাৰ কৰিলে। নাভিৰ শ্ৰেষ্ঠ গুণ, নাভিৰ শ্ৰেষ্ঠ সাধনাৰ ফলত জন্ম হোৱা ঋষভস্বৰূপ পুত্ৰৰ শ্ৰেষ্ঠ গুণক ইন্দ্ৰই যেন বৰণ কৰিব নিবিচাৰে, সন্মান কৰিব নিবিচাৰে, সেয়েহে ইন্দ্ৰই কুঠিত হৈ এতিয়া এই ঋষভৰ ওপৰত, ঋষভৰ ৰাজ্যৰ ওপৰত অত্যাচাৰ চলাব। হেন শুনি বাসবৰ কোধ ভৈলা যা এমুত কৰি শ্ৰেষ্ঠ ভৈলা ইহাৰ প্ৰতা ইহাৰ ৰাজত ন কৰিব বৰিষ দেখো কেন মতে ইটো ৰাখে পজাগন
হেনমতে বিস্তীর্ণ করিলা পুরন্দৰ অমিলিল দুর্ভিক্ষয়াতি লোক ক্ষয়ংকৰ বা খবর কর্ম হেন জানিলন্ত মনে আপুনি ভৈলন্ত মেঘ গণতা বখনে বৰশিলা ৰাজত আপুনি যুগ বলে ঋষভৰ কৰ্ম দেখি বিস্ময় সকলে গৰ্বসুৰ ভৈলা দেখি লন্ত সামৰাজ এ কৰি লন্ত স্তুতি ইন্দ্ৰে পায়া বৰলা এ নিজ কইনা জয়ন্তী কতান্তে বিহা দিলা ও দেবগণ সমে ইন্দ্ৰংগে চলি গলা ঋষভ স্বৰূপ শ্ৰেষ্ঠ গুণৰ কলা অৱতাৰ নাভিৰ পুত্ৰ ঋষভ দেৱৰ জীৱনৰ ঈশ্বৰৰূপী সাধনা অতি শ্ৰেষ্ঠ যোগ আৰু সাধনাৰে জগতক মংগলময় কৰিবৰ কাৰণে জগতৰ শ্ৰীহৰি ঋষভ ৰূপেৰে অৱতাৰ লৈছে স্বৰ্গৰ সুখৰ সাধক ইন্দ্ৰস্বৰূপ ৰজাই কেৱল সুখলৈকেহে গতিশীল সুখৰ ওপৰত যি পৰম সাধনাৰ আনন্দ আছে ইন্দ্ৰই তাক অনুভৱ নকৰে শ্ৰেষ্ঠজনৰ শ্ৰেষ্ঠ গুণৰ মহিমা ঈশ্বৰৰ মহিমাৰ সমতুল্য বুলি ইন্দ্ৰই অনুভৱ নকৰে ইন্দ্ৰৰ অধীন বৰুণ দেৱতাক বৰষুণ দিবলৈ বন্ধ কৰি নাভিৰ ৰাজ্যত অনাবৃষ্টি ৰচনা কৰি অমংগল নমাই ক্ষয়ংকৰ ৰূপ ল'বলৈ যত্ন কৰিলে ইন্দ্ৰই ঋষভস্বৰূপ জগতৰ পবিত্ৰ অৱতাৰে মহাযোগ আচৰণৰ পবিত্ৰ সাধনাৰে তেখেতেই হল বায়ু তেখেতেই হল অগ্নি তেখেতেই হল বৰুণ তেখেতেই হল পৃথি এই সমস্ত তত্ত্বক জগতৰ শ্ৰীহৰিয়ে ধাৰণ কৰিছে হে বায়ু জমদ অগ্নি বৰুণ শশাংক হে প্ৰজাপতি মহ প্ৰজা প্ৰতিষ্ঠা জগতৰ হৰি বায়ু যম অগ্নি বৰুণ শশাংক তেওঁই জল তেওঁই হল চন্দ প্ৰজাপতি মহ তেওঁই হল সৃষ্টিকৰ্তা প্ৰজাপতি এই প্ৰজাপতিৰ পিতৃস্বৰূপ তেওঁই হল পুৰাণ পুৰু এই কথা ইন্দ্ৰই নাজানে ঈশ্বৰৰ কলাৰ অৱতাৰ লৈ ঋষভে সাধনাৰ বলত নিজেই মেঘৰ ৰূপ লৈ ঋষভৰ ৰাজ্যত বৃষ্টিপাত আনি ইন্দ্ৰৰ মখস্বৰূপ অহংকাৰ চূৰ্ণ কৰিলে ইন্দ্ৰ শৰণাপন্ন হল ঋষভৰ চৰণত যে তুমি মোৰ বাধাক নেওচি তোমাৰ যোগ আৰু সাধনাৰ তত্ত্বৰে এই ৰাজ্যলৈ তুমি বাৰিষ নমাই তুমি গোটেই ৰাজ্যখনকেই পুণ্যময় কৰি তুলিলা তোমাৰ যোগ সাধনাৰ পবিত্ৰ তত্ত্বৰ ওচৰত মোৰ ইন্দ্ৰৰ সুখ সাধনা আত্মসমৰ্পিত হৈছে তুমি হলা জগন্নাথ তুমি হলা জয় জয়কাৰ মোৰ জীৱনৰ জয় তেতিয়াহে হব হে হৰি মোৰ কন্যাক যদি চিন্তন ভাৱনাৰ ভক্তিৰ ডুব কৰি তোমাৰ ভাত্যাৰূপেৰে মই দান কৰোঁ ইন্দ্ৰৰ জয় ঋষভৰ ওচৰত পৰাজয়ৰ ৰূপ লৈ ঈশ্বৰৰ চৰণত শৰণাপন্ন হল শৰণাগত জনক ভগৱন্তই কেতিয়াও আঁতৰ নকৰে ইন্দ্ৰই নিজৰ কন্যা জয়ন্তীক ঋষভ দেৱলৈ ভাত্যাৰূপেৰে টান দিলে জগতৰ শ্ৰীহৰিয়ে ইন্দ্ৰই ভুলক স্বীকাৰ কৰি তেওঁৰ চৰণত শৰণাপন্ন হোৱাৰ বাবেই ভকত বুলি ভাবি দুখ মৰিহণ কৰি ইন্দ্ৰৰ কন্যা জয়ন্তীক ঋষভ দেৱে ভাত্যাৰূপেৰে গ্ৰহণ কৰিলে হে জগতৰ শ্ৰীহৰি
জয়ন্তী স্বরূপ ইন্দ্রর কন্যাই ইন্দ্রকো অহংকার দূরর তত্ত্বক দর্শন করাই জগতর শ্রীহরির কলা অবতার ঋষভ স্বরূপ শ্রেষ্ঠ ঈশ্বরের গুণবিলাকক আমি ভক্তিভাবে আমি উপাসনা করিব লাগে। ইন্দ্রিয় বাসনা স্বরূপ অহংকার বিলাকক আমার পৰা আঁতৰ কৰি জয়ন্তী স্বরূপ জীবনের জয় পরমাত্মার পরমার্থিক তত্ত্বর জয়। জীবনের ক্ষয় আছে, জীবনের মৃত্যু আছে, জীবনের ভয় আছে, জীবনের শিপাৰত আছে পরমাত্মার পরম তত্ত্ব, যি তত্ত্বক কোনেও কেতিয়াও স্পর্শ করিব নোৱাৰে। মৃত্যু জরা ব্যাধি ভয় ইত্যাদি ইত্যাদিবিলাকে কোনেও স্পর্শ করিব নোৱাৰা ঈশ্বরের এই পরম তত্ত্বক ভগবন্তর পবিত্র ভক্তিয়েহে স্পর্শ করে। এই তত্ত্বই হল ঋষভর ভাজ্যা জয়ন্তী স্বরূপ ভক্তির তত্ত্ব। এহি কৃপালু বাপ বান্ধব সমস্ত ভাগবতর পঞ্চম স্কন্ধর ঋষভর জন্ম এই শীর্ষর প্রথম খণ্ডর পাঠ আর পর্যালোচনার আজি আমি ইমানতে সামরণির সেবা ধরছ। অহারি অরাম জয় গুরু শঙ্কর মাধব কৃষ্ণ।